আপুনি চাই আছে লাইভ আর জারৰ মাজতে নেৰনেপৰা কিনকিনিয়া বৰখনে গুৱাহাটীকে ধৰি সমগ্র অসমত হিতৰ এক প্ৰকার প্ৰকোপ বৃদ্ধি কৰিছে বৃহস্পতিবাৰে পুৱাৰ ভাগৰে পৰা হৈ থকা বৰখনৰ ফলত জারৰ তীব্ৰতা কিছু হলেও বাঢ়িছে গুৱাহাটীত আজি নিম্নতম তাপমাত্ৰা 17 ডিগ্ৰী লৈ নামিল আৰু সৰ্বোচ্চ তাপমাত্ৰা হৈছে 27 ডিগ্ৰী সেলসিয়াছ নিখাৰ ভাগলৈ তাপমান 15 ডিগ্ৰী লৈ নমাৰ আছে সম্ভাৱনা ডিব্ৰুগড়ত আনহাতে 15 ডিগ্ৰী লৈ আৰু লক্ষীমপুৰত 16 ডিগ্ৰী লৈ নামিছে তাপমাত্ৰা বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী মতে আজি আৰু কাইলৈ বতৰ ডাৱৰিয়া হৈ থাকিব আৰু গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন ঠাইত বৰষুণ আহিব আগন্তুক 10 11 12 আৰু 13 ডিসেম্বৰ লৈকে গুৱাহাটীৰ আকাশ ডাৱৰিয়া হৈ থাকিব অৰ্থাৎ 13 তাৰিখ লৈকে হয়তো এই ধৰণৰ এটা পৰিবেশে গুৱাহাটীত বিৰাজমান থাকিব গুৱাহাটীত প্ৰতি ঘণ্টা 10 কিলোমিটাৰ বেগত বতাহ বলি আছে যাৰ ফলতো হিটৰ প্ৰকোপ বাঢ়িছে আৰু আজি উজনি অসমৰ বিভিন্ন স্থানত বৰষুণ হৈছে বৰষুণৰ ফলত হিটৰ এটা পৰিবেশ আহি গৈছে নামনি অসমৰ কেইবাখনো জিলাত বৰষুণ অহাৰ সম্ভাৱনা আছে 10 ডিসেম্বৰলৈকে অসমৰ বিভিন্ন অঞ্চলত বৰষুণ অহাৰ সম্ভাৱনা আছে 13 তাৰিখলৈকে ডাৱৰীয়া হৈ থাকিব বতৰ ইতিমধ্যে কোৱা হৈছে যাৰ ফলত জাৰৰ প্ৰকোপ এইকেইটা দিনত বাঢ়িব আগন্তুক দুদিনমান বিভিন্ন ঠাইত ঘন কুঁৱলি পৰাৰো আশংকা আছে আৰু এই মুহূৰ্তত আমি আমাৰ যোৰহাটৰ সাংবাদিক জ্যেষ্ঠ সাংবাদিক গৌতম বৰা হৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত গৌতম অকণমান যদিও বা বিভিন্ন ঠাইত এই ধৰণে চৰ্চা চলি আছিল যে হিট নামিব কেতিয়া কিন্তু হঠাৎ যে নামিছে হিট বৰষুণ হৈছে আৰু আগন্তুক 13 তাৰিখলৈকে 13 ডিচেম্বৰলৈকে সম্ভৱতঃ এনেকৈয়ে ডাৱৰীয়া হৈ থাকিব আৰু বৰষুণ হ'ব হয় নিশ্চয়কৈ গীতাশ্ৰী চাওক আমি কিছুদিন পূৰ্বে এটা বাতৰি কৰিছিলোঁ যে শীতৰ প্ৰকোপ কমিছে অসমত আৰু শীতৰ দিন হ্ৰাস পাইছে প্ৰায় এটা বছৰৰ 20 দিন শীতৰ দিন কমি আহিছে বুলি আমাক বিজ্ঞানীসকলে জানিবলৈ দিছিলে আৰু যেতিয়াই বৰষুণ দিয়ে বৰষুণ দিয়াৰ পিছতে কিছু আমি জাৰ অনুভৱ কৰোঁ কেইদিনমান পূৰ্বে যোৰহাটত বৰষুণ দিছিলে এজাক বৰষুণে উজনি অসম ধুৱাই নিছিলে আৰু তাৰ পাছত আমি দেখিবলৈ পাইছিলোঁ যে কিছু শীতৰ পৰিৱেশ আহিছিলে কিন্তু তাৰ পাছত পুনৰেকেই জাৰৰ যিটো মিঠা অনুভৱ সেই মিঠা অনুভৱটো নোহোৱা হৈ পৰিল কিন্তু কালিৰ পৰা যি এটা বৰষুণ দিছে আজি এই মুহূৰ্তত আমি দেখুৱাইছোঁ যোৰহাটৰ ৰাজপথ যি স্বাভাৱিক যিটো জীৱন যাত্ৰা সেয়া আমি দেখিবলৈ পোৱা নাই বৰষুণৰ বাবে স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হৈছে দোকানসমূহতো জনসমাগম কম বা কাৰ্যালয়সমূহলৈ বা বিদ্যালয়সমূহলৈ যিসমূহ ছাত্ৰ ছাত্ৰী ওলাই আহে তেওঁলোকক বাদ দি ৰাজপথত জনসাধাৰণৰ সংখ্যা অতিকৈ কম কিয়নো মুকুলধাৰ বৰষুণ দি আছে যোৱা নিশাৰে পৰা আৰু পুৱাৰ ভাগৰ পৰা বৰষুণ বৰ্তমানো অব্যাহত আছে আৰু তাৰ সমান্তৰালকৈ সেই বৰষুণৰ বাবে কিছু জাৰ নামিছে কিন্তু কিছু জাৰ নামিছে যদিও শীতৰ যিটো মিঠা আমেজ সেই আমেজ কিন্তু বৰ্তমানলৈকেও অহা নাই আৰু সকলোৱে অপেক্ষা কৰি আছে যে শীত বুলি ক'লে আমি যিটো বুজি পাওঁ সেই অনুভৱটো কিন্তু বৰ্তমান বৰষুণ দিয়া পাছতো কিন্তু এতিয়ালৈকে অহা নাই গীতাশ্ৰী হয় গৌতম এইকেইটা দিনত বতৰ এনেকৈ থাকিলে কুঁৱলিও হয়তো কুঁৱলিৰো এটা সম্ভাৱনা ব্যক্ত কৰা হৈছে ৰাজ্যত মুঠৰ ওপৰত যিধৰণে গুৱাহাটীতো বিশেষকৈ দেখা গৈছে গুৱাহাটীত আজি কিছু বছৰ ধৰি ঠাণ্ডাৰ বা শীতৰ যিকেইটা দিন সেয়া কমি আহিছে হ্ৰাস হৈ আহিছে তেনে পৰিপ্ৰেক্ষিতত এইবেলিও আচলতে হঠাতে বৰষুণ জানে যাকে কিছু ঠাণ্ডা নমালে যদিও এই আচলতে এই বতৰ ডাৱৰীয়া ফৰকাল হোৱাৰ পিছত আকৌ কেইটামান দিন অকণমান উষ্ণ হ'ব নেকি তাপমাত্ৰা আকৌ অকণমান বাঢ়িব পাৰে নেকি হয় নিশ্চয়কৈ গীতাশ্ৰী কেইদিনমান পূৰ্বে মই পুনৰ কৈছোঁ যে আমি সেইবাৰো বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে উজনি অসমত অহা এজাক বৰষুণে শীতৰ পৰিৱেশ নমাই আনিছিলে কিন্তু তাৰপিছত আমি পুনৰ দেখিছিলোঁ যে পুনৰ সেই পৰিৱেশ নাইকিয়া হৈ পৰিলে দুদিনমানৰ পিছতে আৰু কেৱল এটা হাফ চুৱেটাৰ বা হাফ জেকেট পিন্ধিয়েই লোকসকল ওলাই আহিব পৰা হ'ল আৰু এতিয়াও কালিৰ পৰা যি পৰিৱেশ দেখিছোঁ যে বৰষুণ দি আছে আৰু বৰষুণৰ বাবে কিছু শীত নামিছে যদিও শীতৰ যিটো সেই মাদকতাপূৰ্ণ যিটো পৰিৱেশ সেই পৰিৱেশ কিন্তু সেই স্বাভাৱিক পৰিৱেশ কিন্তু এতিয়াও অহা আমি দেখিবলৈ পোৱা নাই আৰু কুঁৱলিৰ যিটো কথা কৈছে নগৰ অঞ্চল বাদ দি গ্ৰাম্যাঞ্চলত পুৱাৰ ভাগত আমি কিছু কুঁৱলি দেখিবলৈ পাওঁ কিন্তু আজিৰ পৰা 10-15 বছৰ পূৰ্বৰ যিটো কুঁৱলি শুনা যি শীতৰ যিসমূহ মিঠা পুৱা সেই পৰিৱেশ কিন্তু যেন নোহোৱা লাহে লাহে নাইকিয়া হৈ যাবলৈ ধৰিছে এয়া হয়তো বৃহত্তৰ যি জলবায়ু পৰিৱৰ্তনৰ ছবি তাৰেই কিবা প্ৰভাৱ বুলি কওক বা সেয়া গোলকীয় উষ্ণতাৰ কিবা প্ৰভাৱ বুলিয়েই কওক হয়তো বিজ্ঞানীয়ে বিশেষ বিশেষ ধৰণে হয়তো বিশ্লেষণ ভালদৰে দাঙি ধৰিব কিন্তু ক'ৰবাত নহয় ক'ৰবাত কিবা এটা প্ৰভাৱ নিশ্চয় পৰিছে কিয়নো সেই পূৰ্বৰ কুঁৱলিৰ পৰিৱেশো নাই আগৰ দৰে সেই শীতো নাই অন্ততঃ অসমত নাই নগৰাঞ্চলত আৰু হ্ৰাস তাৰ সমান্তৰালকৈ গীতাশ্ৰী যদি ক'ব পৰা যায় মিচিঙৰ প্ৰভাৱো আছে নিশ্চয় তাত কিছু আৰু তাৰপিছতে বতৰ
বতৰৰ এনেকুৱা এটা পৰিৱৰ্তন দেখিবলৈ পোৱা হৈছে অসমৰ ক্ষেত্ৰতো গৌতম ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক সবিস্তাৰে আপুনি জনালে বতৰৰ এই পৰিৱৰ্তিত ৰূপৰ কথা